So guys, akoman gaulia holo, gaulia jaga dahi palai. Dom dudal beni, na schooler matha patha monot pori goise aru mor. Hello viewers, welcome back to my YouTube channel. Ahakuru apnalu hokole bhale ase. Aji ami goi asu Nolbari thoka thuniya ekhon resortot furibole aru logot ma deuta moi aru aitao aji ase. Hei babe bhabilu aji eta blog bonai diu aru eta ami enekoi goi thakute mandir Ganesh mandir palu yate ami hewa kori lolu thuniya koi aru Guwahati to Nolbari jabole holo koman timeo lagi jehetu aru amar pura sahabu mon goi asile ei babe hazot roi dilu Chandrama hotelot ekhon bahut famous hotel hoy aru yate mithai bahut tasty pa. 1 hour later ami finally ahi palu Ganga Jamuna Agro resort. আজি আমি আহিছো গঙ্গা যমুনা রিসর্টত এখন আছে নলবাড়ী মুকালমুয়াত সো আজি ফার্স্ট টাইম আহিছো আৰু আপোনালোকক ভাবিলো দেখাও সো এটা বলক আপোনালোকক ধুনিয়া কৰি দেখাও এটা এন্ট্রি হও আৰু তেওঁলোকে ধুনীয়া আমাক এটা ৰুম দিছে এতিয়া ৰেষ্ট লব ফ্ৰেছ হ'ব অকণমান যেটো লং জার্নি কৰি আহিছো তাৰ পিছত এটা উলাই যাম আৰু দেখুৱাম আপোনালোককো এতিয়া ৰুমৰ পৰা উলাই আহিছো আৰু ভাবিলোঁ অকণমান ৰিজৰ্টখন এক্সপ্লোৰ কৰোঁ চাও বহুত ধুনীয়া হয় একদম প্ৰাকৃতিক পৰিবেশৰ মাজত আছে বিৰাতে ভাল লাগিছে আহি আৰু এই ৰিজৰ্টখনত বিশেষকৈ বহুত ডাঙৰ ডাঙৰ পুখুৰী আছে য'ত পুৰা মাছে মাছ আৰু ইয়াৰ কটেজবোৰ আছে কটেজবোৰত এনেকৈ নৰ্থ আফ্ৰিকা জাপান তাৰপিছত এনেকৈ আৰু কিবা কিবি নাম দি থৈ দিছে বহুত ধুনীয়া লাগিছে আৰু আহি পেলাই আৰু এই আখেত আগত যে আছে তেখেতে আমাক ধুনীয়াকৈ দেখুৱাই গৈ আছে আৰু জেগাবোৰ চ' আপোনালোককো দেখুৱাইছোঁ অকণ অকণ ইয়াতে হ'ল এইটো ইভিনিং টাইমত যদি অলপ কৰোঁ ন খাই লৈ তেতিয়া ভাল লাগিব ঠিকে এয়া মই অকণমান জুলি আছো ইমান ভাল লাগিছে ধুনীয়া পৰিৱেশ পিছফালে কটেজবোৰ আছে পুখুৰী আছে দেখিছে আপোনালোকে উঠিছে আৰু এইখন হৈছে গৰু গাড়ী বিৰাতে ভাল লাগিলে দেখি পেলাই এইটো চুইমিং পুল হ'ব পিছলৈকে চোৱা দেখুৱাই গৈ আছে পুখুৰী অঁ তাকে বনাই আছে
বহুত ধুনীয়া লাগিছে বাহিৰৰ পৰা দেখিব একদম ইউনিক আৰু ভিতৰত দেখাইছো আহকচোন দেখাওঁ কমপ্লিট হোৱা নাই ভিতৰত হ'লে আৰু ভাল লাগিব হৈ আছে আৰু টিঙেৰে বনাইছে বহুত আছে এনেকৈ বনাই আছে বহুত ধুনীয়া চ' গাইজ অকণমান গাঁৱলীয়া হ'লোঁ গাঁৱলীয়া জেগাত আহি পেলাই একদম দুডাল বেনি কিন্তু স্কুলৰ কথা মনত পৰি গৈছে আৰু মোৰ অলপ ৰিলচিল বনালোঁ আপোনালোকে মোৰ ইনষ্টাগ্ৰামত দেখিবলৈ পাব আৰু ইনষ্টাগ্ৰামততো আছোঁ ভাস্বতী দাস চ' তাত বনাইছোঁ আপলোড কৰিম আৰু অতি সোনকালে এতিয়া ৰুমলৈ যাওঁ ফ্ৰেছ হওঁ তাৰপিছত লাঞ্চ কৰিব লাগিব লাঞ্চ কৰোঁ এতিয়া এয়া আমাৰ ৰুম মানে আজি এইটো দিয়া হৈছে আৰু আমি নাথাকোঁ দেই আমি নাথাকোঁ আজি আজি যিহেতু কাতি বিহু নাথাকোঁ এতিয়া ৰুমটোলৈ যাওঁ দেখাওঁ এইটো ৰুম এয়া আমাৰ খানা আহি গ'ল পনীৰ ভেজ পকোৰা পাপৰ ভাত দাইল মিক্স ভেজ চালাড আৰু আহি আছে চ' আমি এতিয়া খাম আৰু পূৰা ৰেডি কাভাৰ হৈ যাব আৰু আহি আছে আইটেমছ কিবা কিবি এইটো মাছ আৰু চিকেন লোকেল মাছ হয় আমাৰ পুখুৰীতে এয়া পূৰা আহি গ'ল খানা এয়া চিকেন বানবাটিত দিছে ফিছ ফিছ ফ্ৰাইও আছে আমি ধুনীয়াকৈ লাঞ্চটো কৰিলোঁ তাৰপিছত অকণমান ৰেষ্ট ল'লোঁ আৰু এতিয়া যিহেতু ঘৰত যামে তাৰে আগত ভাবিলোঁ ব'টিংটো কৰি লওঁ ইয়াতে বহুত কিবা কিবি এক্টিভিটিজ আছে মই বাৰু ইয়াতে লিখি দিম আপোনালোকক আপোনালোকে চাব পাৰে এইখন ৰিজৰ্টত মানে ব'টিং কৰিলোঁ ধুনীয়াকৈ এতিয়া চাওকচোন মই কি চলাব লৈছোঁ এখন বাইক আৰু ফাৰ্ষ্ট টাইমৰ কাৰণে চলাম চ' আপোনালোককো দেখুৱাইছোঁ চাওকচোন অকণমান এনজয় কৰক আৰু আহিলে হ'ব অলচি মাছ মাছ অলচি ঢুকি পক গেলি
আপোনালোকক কৈছোঁ ইয়াতে বহুত পুখুৰী আছে, চ' আমি এটা বেলেগ পুখুৰী এটাত আহিছোঁ আৰু যাতে এটা ডাঙৰ মাছ পাওঁ আৰু টেষ্টি মাছ আৰু ঘৰলৈ লৈ যাম আৰু খাবলৈ। চ' মাছ ভালেখিনি আহিছে আৰু, যোনবিলাক অকণমান সৰু সৰু মাছ এইকেইটা মানে এৰি দিছোঁ আৰু, ময়ো এনেকৈ দি দিলোঁ আৰু দুটা তিনিটামান মাছ তেওঁলোকে দিলে আৰু ডাঙৰ ডাঙৰ। চ' লৈ আহিলোঁ ঘৰলৈ। চ' সেয়ে আছিল আজিৰ ভিডিঅ'টো, কেনেকুৱা পালে চাই জনাব আৰু আহিব এইখন ৰিজৰ্টত আপোনালোকে। নলবাৰী মুকালমুৱাত আছে, বিৰাটেই ধুনীয়া হয়, দিনটোৰ কাৰণে আহিব আপোনালোকে, বহুত বেছি ভাল পাব।